নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অহা 1 আগষ্টত পবিত্ৰ ঈদ। ঈদক লৈ শিৱসাগৰ জিলা প্ৰশাসনকে ধৰি ৰাজ্যৰ কেইবাটাও ধৰ্মীয় ইছলামিক ধৰ্মীয় সংগঠনৰ নেতাকে ধৰি বহুলোকে কিছু আহ্বান জনাইছে, যিহেতু ৰাজ্যত বৰ্তমান কভিডৰ সংক্ৰমণ চলি আছে। তাৰ প্ৰতি লক্ষ্য ৰাখি ঈদৰ নামাজ ঈদগাহ ময়দান বা মছজিদৰ পৰিৱৰ্তে নিজ ঘৰতে পঢ়াৰ আহ্বান জনোৱা হৈছে শিৱসাগৰ জিলা প্ৰশাসনৰ ফালৰ পৰা। সামাজিক দূৰত্ব বৰ্তাই ৰাখি ঈদ পালনৰ আহ্বান শিৱসাগৰ জিলা প্ৰশাসনৰ। তাৰ লগতে মছজিদত ইমামসহ 3জনতকৈ বেছি লোক উপস্থিত থাকিব নোৱাৰাৰ কথাও উল্লেখ কৰা হৈছে শিৱসাগৰ জিলা প্ৰশাসনৰ ফালৰ পৰা। শিৱসাগৰ জিলাৰ উপায়ুক্তই জনাইছে এই কথা। ইয়াৰ লগতে নলবাৰীতো বড়ো মসজিদ পরিচালনা সমিতিয়ে আহ্বান জানাইছে যে সকলো ইসলাম ধর্মাবলম্বী লোকে ঘরতেই নামাজ পড়ক। পবিত্র ঈদের যে নামাজ আছে সেই নামাজ ঘরতেই পড়ার আহ্বান জানা হয়েছে। আর রাজ্যত শেহতীয়াকৈ কোভিড সংক্রমণের যে ব্যাপক হার দেখা পোৱা গৈছে তার প্রতি লক্ষ্য রাখি কেবাটাও ধর্মীয় ইসলামিক ধর্মীয় সংগঠন জিলা প্রশাসন শিৱসাগৰ জিলা প্রশাসনের ফালের পর আহ্বান জানা হয়েছে। নলবাৰীতো এই আহ্বান জানা হয়েছে যে পবিত্র ঈদের যে নামাজ আছে ঈদগাহ ময়দান বা মসজিদের পরিবর্তে নিজ নিজ ঘরতেই সকল ইসলাম ধর্মাবলম্বী লোকে এই ঈদের নামাজ পড়ার আহ্বান জানা হয়েছে। আর মসজিদত বিশেষ শিৱসাগৰ জিলাত মসজিদত ইমামসহ 2জন ব্যক্তি সর্বমুঠ 3জনতকৈ অধিক ব্যক্তি থাকার অনুমতি নেথাকিব শিৱসাগৰৰ জিলা প্ৰশাসনৰ। আমাৰ হাতত মন্তব্য আছে, এই মুহূৰ্তত মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। মই সমগ্ৰ অসমবাসী তথা সমগ্ৰ মানৱ জাতিকেই আগন্তুক আহিবলগীয়া যি ঈদ উল আজহা আছে 1 আগষ্টত হ'ব, মই ঈদৰ ওলগ জনাইছোঁ সকলোকে। আমি ঈদৰ যিহেতু আমি ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ 2টা ঈদ থাকে, এটা হৈছে ঈদ উল ফিতৰ, আনটো হৈছে ঈদ উল আজহা। এই ঈদ উল ফিতৰ আৰু ঈদ উল আজহাৰ মাজত পাৰ্থক্য এইটোৱেই যে আমি ঈদ উল আজহাৰ দিনাখন আমি কুৰবানী এটা শান্তি সম্প্ৰীতি আৰু ভাতৃত্বৰ প্ৰেমৰ নিদৰ্শন হিচাপে কুৰবানী জন্তু জব কৰি আল্লাহৰ নামত উৎসৰ্গা কৰা হয়। আৰু ঈদ উল ফিতৰৰ নামাজ আৰু ঈদ উল আজহাৰ নামাজৰ মাজত পাৰ্থক্য একেই, কিন্তু সমগ্ৰ পৃথিৱীজুৰি যি কৰোণা মহামাৰীৰ যি বেদনাদায়ক আৰু মৰ্মান্তিক যি বেমাৰ বিয়পি পৰিছে মহামাৰী হিচাপে, এই মহামাৰী সময়ত আমি আগৰ বছৰবিলাকৰ দৰে অন্যান্য সময়ৰ দৰে আমি আড়ম্বৰপূৰ্ণ ঈদ নকৰি অনাড়ম্বৰে এই ঈদটো আমি উদযাপন কৰিব লাগিব। ঈদ উল ফিতৰৰ বেলিকে আমি 4জন বা 5জন মানুহৰ মাজতে নামাজটো সীমাবদ্ধ কৰি আমি নামাজ পঢ়িছিলোঁ, আৰু ঈদ উল আজহাৰ দৰে এই সময়তো একেই নামাজ আৰু কোনো পাৰ্থক্য নোহোৱা নামাজ আমি তেনেদৰে তদ্ৰূপ নামাজ আমি আদায় কৰিম। থাকিল কুৰবানী, নামাজ যেনেকুৱা এটি এবাদত, কুৰবানীও সেই তদ্ৰূপ এবাদত। এই কুৰবানী জন্তু জব কৰি আল্লাহৰ নামত ওপৰৱালাৰ নামত যি উৎসৰ্গা কৰা হয়, এই উৎসৰ্গা কৰাটো হৈছে আল্লাহক সন্তুষ্ট কৰিবৰ কাৰণে কৰা হয়। আল্লাহক সন্তুষ্ট কৰিবলৈ যাওঁতে যাতে কোনো মানৱ জাতিক, যিহেতু এটা এবাদত হয় উপাসনা হয় কুৰবানী, কোনো মানৱ জাতিক যাতে কোনো ধৰ্মাৱলম্বী মানুহৰ অন্তৰত দুখ নিদিয়াকৈ আমি জন্তু জব কৰি আল্লাহৰ নামত উৎসৰ্গা কৰিব লাগে। ইয়াৰ মই ব্যক্তিগত হিচাপে এটা অনুৰোধ সমগ্ৰ মুছলিম সমাজক জনাব বিচাৰোঁ যে কুৰবানীৰ জন্তু যি অৱশিষ্ট বস্তুখিনি যাতে পেলনীয়া বস্তুখিনি যাতে এটা নিৰ্দিষ্ট দূৰত পুতি থয় বা কোনো মানুহক যাতে আঘাত নিদিয়াকৈ আমি কাম ফেৰা কৰিব পাৰোঁ, তাৰ কাৰণে আমি সকলোৱে সদায় প্ৰস্তুত থাকিব লাগে। সমগ্ৰ বিশ্বতে এতিয়া কৰোণা মহামাৰীৰ ৰূপ ধাৰণ কৰি আছে, তাৰ মাজতে অহা 1 তাৰিখে যিহেতু আমাৰ ইছলামধৰ্মী লোকসকলৰ যিটো ঈদ 1 তাৰিখে হ'ব, আৰু এই ঈদৰ সময়ত মই সকলোকে মোৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জনাইছোঁ। আৰু চৰকাৰে যিটো গাইডলাইন দিছে, চৰকাৰী গাইডলাইন আমি যিখিনি নিয়ম সেই নিয়মখিনি মানি নিশ্চয় আমি আমাৰ যিটো অনুষ্ঠান সেই অনুষ্ঠানভাগে আমি সম্পূৰ্ণ কৰিব লাগিব। সেইকাৰণে ইছলামধৰ্মী লোকসকলেও চৰকাৰৰ যিটো গাইডলাইন আছে সেই গাইডলাইন মানিয়ে যাতে এইখিনি কৰে, তাৰ কাৰণে ইতিমধ্যে সকলোৱে আহ্বান জনাইছে। ময়ো আহ্বান জনাইছোঁ যাতে আমি চৰকাৰী যিখিনি গাইডলাইন দিয়া হৈছে সেই গাইডলাইন মানিয়ে আমি যাতে আমাৰ যিখিনি ঈদৰ নামাজ পঢ়াকে আদি কৰি সকলোখিনি কাম কৰিব লাগে, সেইখিনি কৰিলে নিশ্চয় আমি ভৱিষ্যতৰ ভালৰ কাৰণে আমি আগবাঢ়ি লৈ যাব পাৰিম। ইতিমধ্যে আমি যোৱাকালি আমাৰ গোটেই জিলাখনৰ
আমাৰ ইসলামধর্মী যিসকল আমাৰ মসজিদ কমিটি বা জামাতৰ আমি সকলো প্ৰতিনিধিৰ লগত আলোচনা কৰিলোঁ আৰু আমি সেই পূৰ্বৰ দৰে আমি যেনেকৈ ঈদ উল ফিতৰ উদযাপন কৰিছিলোঁ ঠিক তেনেকৈ বৰ্তমানৰ পৰিস্থিতি পৰিপ্ৰেক্ষিতত আমি সকলোকে আহ্বান জনাইছোঁ যে অহা যিটো আমাৰ ঈদ উজ্জোহা আছে সেই উৎসৱটিও যাতে আমি সম্পূৰ্ণ যিটো আমাৰ কোভিড-19ৰ যিটো প্ৰট'কল আছে সেইটো মানি আমি পালন কৰোঁ সেই ক্ষেত্ৰত আমাৰ যিটো চৰকাৰী নিৰ্দেশনা আছে যে আমাৰ যিটো আমাৰ নামাজ পঢ়িব লাগে মছজিদত সেইটো তিনিজন ব্যক্তিৰ দ্বাৰা নামাজ পঢ়িবলৈ কোৱা হৈছে ৰাজহুৱাভাৱে আৰু বাকী আমি ব্যক্তিসকলক ঘৰতে নামাজ পঢ়িবৰ কাৰণে আহ্বান জনাইছোঁ আৰু বাকী যিখিনি আমাৰ নীতি নিয়ম কোভিড প্ৰট'কল আছে সেইখিনি সম্পূৰ্ণৰূপে পালন কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ ছাৰ সেইটো কালি আমাৰ এটা সিদ্ধান্ত হৈছিল সকলোৰে সহমতত যে এই ক্ষেত্ৰত তেখেতসকলে এটা নিৰ্দিষ্ট এজন ব্যক্তিৰ ওপৰত তেওঁলোকে দায়িত্বটো অৰ্পণ কৰিছে যিয়ে গোটেই কামটো তেওঁ সম্পন্ন কৰিব ব্যক্তিগতভাৱে আৰু আমি বিশেষকৈ যিটো আমাৰ যাতায়াত যান বাহন লৈ বা অন্যান্য ক্ষেত্ৰত আমি সম্পূৰ্ণ যিটো আমাৰ সামাজিক দূৰত্ব মানি আৰু যিটো কোভিড প্ৰট'কলৰ যিটো নিয়ম আছালামু আলাইকুম আৰু সমূহ অসমবাসী ৰাইজলৈ মই আগন্তুক ঈদ উল আজহাৰ হিয়া ভৰা উলগ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ তাৰ লগতে এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ মই আপোনালোকৰ সন্মুখত আহিছোঁ সেইটো হ'ল যে আমাৰ আগন্তুক যি ঈদ উল আজহা 1 আগষ্টৰ 1 তাৰিখে অৰ্থাৎ শনিবাৰে অহা শনিবাৰে সেই সম্পৰ্কে নলবাৰী জিলা প্ৰশাসনে আমাক গাইডলাইন দিছে আমি কেনেধৰণে ইয়াক পালন কৰিম আৰু সেই মৰ্মে আমি ইতিমধ্যে কিছুমান সিদ্ধান্ত লৈছোঁ যে আমি যাতে যোৱা ৰমজান ঈদৰ নিচিনা নিজৰ নিজৰ ঘৰতে 2-4 লগ লাগি ঈদৰ নামাজ আমি সমাপন কৰোঁ ঈদৰ নামাজ ফজৰ নামাজৰ পিছতে ইছলাকৰ নামাজৰ পিছতে লগে লগে 6-7 বজাৰ ভিতৰত পঢ়িব পাৰিব তাৰোপৰি ঈদৰ কুৰবানী সম্পৰ্কে আমাৰ নলবাৰী বৰ মছজিদ কমিটিয়ে সিদ্ধান্ত লৈছে যে ঈদৰ কুৰবানী যি কুৰবানী কৰাৰ পিছত যি যাৱতীয় পেলনীয়া বস্তু চামৰা আদিকে ধৰি চামৰাও যাতে নিজৰ নিজৰ ঘৰতে নিজৰ নিজৰ পিছফালে কোনো ঠাইত দহ গাঁত খান্দি ভালদৰে পুতি থয় আৰু বাহিৰত যাতে কোনো ভিৰ ভাৰ নকৰে ঈদৰ সময়ত সমূহ ৰাইজলৈ মই আহ্বান জনাইছোঁ এই মহামাৰীৰ ক্ষেত্ৰত এই যি মহামাৰী গোটেই বিশ্বকে ত্ৰাসৰ সৃষ্টি কৰিছে এই মহামাৰীৰ সময়ত আমি যাতে প্ৰশাসন আৰু চৰকাৰক তৎপৰনাস্তি সহায় কৰোঁ আৰু আমি যাতে প্ৰশাসন আৰু চৰকাৰে জনোৱা আহ্বানসমূহ আমি পালন কৰোঁ আৰু তাৰোপৰি এই ঈদ অতি গুৰুত্বপূৰ্ণ সময় এয়া হজৰ সময় হজত যাব লগা সময় আৰু যিহেতুকে মক্কা শ্বৰীফতো কৰোনা ভাইৰাছৰ কাৰণে মক্কা শ্বৰীফতো মানুহৰ সমাগম অতি কম মই যোৱাকালি এটা ৰিচেণ্ট ভিডিঅ' চাইছোঁ যে মাত্ৰ 50 মানুহে তাৱাফ কৰি আছে আৰু বহুত কম মানুহৰ লৈ এইবাৰ হজ সমাপন কৰিব তেখেতসকলে সিদ্ধান্ত লৈছে আৰৱ চৰকাৰে তাৰোপৰি আমি এই যে আমাৰ সন্মুখত যি এটা ভয়াৱহ সৃষ্টি ৰূপৰ সৃষ্টি হৈছে এই ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি আমি যাতে প্ৰত্যেকেই ৰাজ্য চৰকাৰ কেন্দ্ৰ চৰকাৰ আৰু প্ৰশাসনে যি নিৰ্দেশনা দিছে সেইমতে যাতে আমি থাকোঁ আৰু আমাৰ ঈদৰ যিটো সময় এই ঈদৰ সময়তো যাতে সেইমতে আমি পালন কৰোঁ নিজৰ নিজৰ ঘৰতে নামাজ আদায় কৰোঁ আৰু কোৰবানী কৰিলেও মাংস বিলোৱাৰ কাৰণে যাতে ক'তো আমি বাহিৰত নাযাওঁ মানে নিজৰ ওচৰ চুবুৰীয়াৰ লগতে যাতে